কাজিরঙ্গাৰ দাঁতিকাষৰীয়া অঞ্চলত বন্য হস্তীৰ সন্ত্ৰাস পকা ধান খাবলৈ কাৰ্বি পাহাৰৰ পৰা নামি আহিছে জাক জাক বনৰীয়া হাতী হখ বিঘা কৃষিভূমি বিনষ্ট কৰিছে হাতীৰ জাকটোৱে কেইবাটাও পৰিয়ালৰ ভঁৰাল ভাঙি ধান নষ্ট কৰিছে হাতীয়ে হাতীখুলি চাহ বাগিচাৰ শ্ৰমিকৰ আৱাসগৃহ তহিলং কৰে হাতীয়ে ক্ষয়ক্ষতি নিৰ্ধাৰণৰ বাবে তদাৰকী সমিতিও গঠন কৰি দিছে বন বিভাগে